যিয়ে যি বিশ্ব দুৱাৰদলিত তেওঁৰ নাম গুগলত এণ্ট্ৰি কৰিবৰ কাৰণে বাধ্য হয়নে কৰোঁ ভাবি পোৱা নাই হয়তো সকলোৰে তেনেকুৱাই হৈ আছে আজি ছয় দিনৰ মূৰত চেম্বাৰত বহিছো জুবিন দা অবিহনে অসমত আৰু মোৰ চেম্বাৰত প্ৰথমটো কামত সাত দিম বুলি আহিছো ভাষা নাই ক'বৰ কাৰণে এটাই কম তেওঁ য'তে শান্তিত থাকক তেওঁ অমৰ হয় তেওঁ কেতিয়াও মৰিব নোৱাৰে এইকেইদিন হয়তো কেনেকৈ আছোঁ বা এতিয়াও আছোঁ সেইটো হয়তো বুজাব নোৱাৰোঁ কাইলৈ যেতিয়া সমাধি ক্ষেত্ৰলৈ গৈছিলো ইমান ৰ'দৰ মাজতো কেনেকৈ আছিলোঁ সেয়া হয়তো ভাবিবও নোৱাৰোঁ এনেই আমি দহ মিনিটমান ৰ'দত থাকিলে গা চা কিমান বেয়া লাগি যায় কালি মই ইমান সময় ঘণ্টা ঘণ্টা ৰ'দত ইমান যাম খানাপাৰ পৰাই যাম চোণাপুৰলৈকে আৰু তাত খোজকাঢ়ি যাব লগা হৈছে বখৰ ৰ'দ তাতে অকণমান সময় খেলি মেলিও হৈছিলে মোৰ মানে জুবিনদাৰ গাড়ীখনৰ পিছে পিছে গৈ আছিলোঁ যিহেতু জুবিনাৰ গাড়ীখন পোৱাৰ লগে লগে মই দৌৰি দিছিলোঁ স্কুটিৰ পৰা নামি কিনে ডিভাইডাৰ পাৰ হ'ল যেতি কেতিয়াও এইবিলাক কাম কৰিয়ে পোৱা নাই সেইখিনি সময়ত নাজানো কেনেকৈ সেইবিলাক কাম কৰিব পাৰিছিলোঁ কেনেকৈ গাড়ী যিটোৰ পৰা জামত আছিলে তেওঁ কোনফালে গুচি গ'ল গমেই নাপালোঁ আৰু তাত নেটৱৰ্ক নাছিলে কি অৱস্থা হৈছিলে ডিভাইডাৰত মই কমো পঁচিছ মিনিটমান থিয় হৈ আছিলোঁ ইমান প্ৰসাৰ ৰ'দত নাজানো তাৰপিছত যেনিবা মানুহজনক লগ পালোঁ সমাধি সেত্ৰলৈকে গ'লোঁ একদম ওচৰ যাব নোৱাৰিলোঁ সেইটোতো সম্ভৱেই নহয় মই হয়তো ফেচবুক পেজত দিছোঁৱেই যে তাৰ পৰা এটা যিটো ভিডিঅ' আহিছিলোঁ টিভিত চোৱাসকলে হয়তো ভালকৈ চাইছে আমি তালৈকে গৈ কিনে ইমান ভালকৈ দেখি নাপালোঁ যি নহওক কামটো কৰিবই লাগিব সেইবুলি আজি ওলাই আহিছোঁ চেম্বাৰত বহিছোঁ চ' জুবিন দা অবিহনে অসম আমাৰ সদায় আধৰুৱা এতিয়া যিবিলাক গম পাই আছোঁ যিবিলাক শুনি আছো আচলতে ভাবিবও ভয় লাগে কি হৈ আছে জুবিন দাৰ লগত সঁচাকৈ এইবিলাক শুনা কথাবিলাক হৈ আছিলে নেকি সঁচাকৈও যদি হৈ আছিলে তেওঁ সঁচাকৈ নেই পাব লাগে কাৰণ জুবিন দাৰ নিচিনা মানুহৰ লগত কেতিয়াও অন্যায় হ'ব নালাগে তেওঁৰ ইমান পবিত্ৰ আত্মা এটা আমাৰ মাজত আছিলে আমাৰ অসমত তেওঁ ইমান অসমৰ কাৰণে দি গ'ল সেইখিনি আমাৰ কাৰণে সদায় সম্পদ হিচাপে আমি সদায় ৰাখিম আমাৰ লগত আমাৰ নতুন প্ৰজন্মও পাব তেওঁৰ কাৰণ তেওঁ এনেকুৱাকৈ গান গাইছিলে কোনটো গান কিহৰ লগত নিমিলে আপোনাৰ যিয়ে পৰিস্থিতি নহওক অকল জুবিনদাৰ গানহে আপোনাৰ জীৱনৰ লগত মিলিব যিয়েই নাহক চিটুৱেশ্যন আপোনাৰ জীৱনত সেই চিটুৱেশ্যনৰ লগতে প্ৰত্যেকটো আখৰে আখৰে জীৱনৰ প্ৰত্যেকটো পইণ্টে পইণ্টে তেওঁ গান লিখি থৈ গ'ল যি নহওক যদিও কিবা তেওঁৰ লগত ষড়যন্ত্ৰ হৈছিলে সেয়া মুকলি আকাশলৈকে ওলাই আহিব লাগে আৰু সকলোৱে মিলি কিনে সমাধান কৰিব লাগে কাৰণ তেওঁ নেইপোৱাটো আমি সকলোৱে অন্তৰৰ পৰা বিচাৰোঁ সেয়াই আৰু ক'বলৈ আচলতে ভাষা নাই আৰু গৰিমা বাৰ কাৰণেও অন্তৰৰ পৰা বিচাৰিছোঁ তেওঁ সাহসী হওক আৰু তেওঁৰ লগত যদি কিবা কিবাকিবি এইবিলাক ওলাই আছে সেইবিলাক যাতে নোলালেই ভাল আৰু কাৰণ জুবিন জুবিন দা গৈছেহে মাত্ৰ ছ' মানুহজনীক ইমান মানে কি কম ভাষা নাই ছ' ক'ব আচলতে নালাগে মানুহৰ হাতত প্ৰমাণ নাথাকেও মানুহে যি টি আচলতে কৈ দিয়ে সেইটো আচলতে হ'ব নালাগে কাৰণ তেওঁৰ আগতে যিমানবিলাক হয়তো আমি ওচৰৰ পৰা লগ পোৱা নাই মই লগ পোৱা নাই পডকাষ্ট দেখিছোঁ তাতেই দেখি গম পাইছোঁ যে এতিয়া মানুহজনী আচলতে কেনেকুৱা হয় যদিও লগ পোৱা নাই ওচৰৰ পৰা সেই মানুহগৰাকীক নজনাকৈ হয়তো কোনেও ভিডিঅ' নবনাব কাৰণ তেওঁৰ এতিয়া মনোবলটো আমাতকৈ আৰু বেছি বেয়া তেওঁৰ সেইটোৱে ভাব যে আমাৰ কেনেকুৱা নিজৰ লগত আপোনালোকে তুলনা কৰি চাব তাৰপিছত সেই মানুহজনক জগৰীয়া ক'ব কাৰণ এতিয়া জুবিনদাৰ অবিহনে তেওঁ থাকিব লাগিব যিজন মানুহৰ লগত তেওঁ গোটেই জীৱনটোৱে অতিবাহিত কৰিলে চ' সেই মানুহজনৰ কাৰণে যাতে কোনোৱে আকৌ সেই মানুহজনীক মিছামিচি কথা নক'লেই খুব ভাল হ'ব কাৰণ তেওঁ যেনেকুৱা আছিলে আমাৰ আছে গৰিমা বাকো তেনেকৈ সকলোৱে ৰাখিলেই হ'ল তেওঁৰ মনত দুখ আচলতে কোনেও নিদিব নজনাকৈ চ' সকলো ভালে থাকক আৰু কিছুমান যে ঘটনাবিলাক হৈ আছে সেইবিলাকো খাপ খুৱাব লাগে কাৰণ জুবিনদাৰ আত্মাই কেতিয়াও শান্তি নাপাব সেইবিলাক কৰি থাকিলে আচলতে এইবিলাক মাৰ পিট ইজনে সিজনক বদনাম কিবা কিবি এইবিলাক কৈ থাকিলে আমাৰ জুবিনদাই কেতিয়াও আত্মাই শান্তি নাপাব জুবিন দাৰ আত্মাৰ শান্তিৰ কাৰণে আপোনালোকে প্লিজ এইবিলাক এৰক শান্তিৰে আমি জুবিনদাৰ হকে যুঁজিব পাৰিম শান্তিৰে আমি জুবিনদাৰ হকে লাগিব পাৰিম আৰু শান্তিৰে আমি জুবিনদাৰক মেলি দিবও পাৰিম চ' সেইটোৰ কাৰণে কৈছোঁ জুবিনদাৰ হকে সকলো শান্ত হওক জুবিন দাই যিটো বিচাৰিছিলে যে মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই ছ' তেনেকৈ আপোনালোকেও এক হওক তেনেকুৱাকৈ আমি আজি জুবিনদাৰ হৈ একগোট হৈ ওলাই আহিছোঁ অসমবাসী যিয়ে আজি বিশ্ব দুৱাৰদলিত তেওঁৰ নাম গুগলত এণ্ট্ৰি কৰিবৰ কাৰণে বাধ্য হৈ গৈছে চ' তেনেকুৱা অসম গঢ়ি গঢ়িবৰ কাৰণেও আমি সকলোৱে একগোট হোৱাটো আমাৰ আচলতে জুবিনদাৰ হয়তো মৃত্যুৱেই আমাৰ শেষ নহয় চাগে আমাক আৰম্ভণি কৰিলে যে মৃত্যুৱেই আমাৰ শেষ হ'ব কেতিয়াও নোৱাৰে হয়তো সেয়া আমাৰ আৰম্ভণি আকৌ জুবিন দাই দি থৈ গৈছে যে আমি একগোট হ'ম একগোট হৈ কিনে এনেকৈ জুবিন দাৰ কাৰণে যেনেকৈ ওলাই আহিছোঁ অসমৰ কাৰণে আমি সকলোৱে ওলাই আহিম অসমীয়া হৈ অসমৰ হৈ সদায় আমি কাম কৰিম বুলি আমি আচলতে প্ৰতিশ্ৰুতিহে দিব লাগে চব বিশেষ নকওঁ সকলোৱে মিলি জুলি থাকক আমাৰ কোনো জাতি ভেদ নাই আমাৰ কোনো ধৰ্ম নাই আমি সঁচাকেই আমি মানুহ মানুহ হিচাপে মানুহক আনি জ্ঞান কৰিব লাগে সকলো আমাৰ ভাই ভনী নিজৰ চ' বাকী বিশেষ ক'বলগীয়া বহুত আছে কিন্তু এই মুহূৰ্তত আচলতে ওলাই নাহে কথাবিলাক ভাবিছোঁ বহুত ভিডিঅ' আকাৰে জনা কথা ক'ম যিমান ভাবিম সিমান ক'ব আচলতে নোৱাৰোঁ শেষত এটাই ক'ম জয় জুবিনদা জয় আই অসম আমাৰ জুবিন দা অমৰ আৰু আমাৰ জুবিনদা আমাক শিকাই থৈ গৈছে যে আমি কেনেকৈ একগোট হ'ব লাগে এই একগোটটো সদায় একগোট হৈ থকাৰ আশাৰে বিচাৰিছোঁ আৰু তেতিয়াহে আমাৰ জুবিনদাই শান্তি পাব ধন্যবাদ